মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল মেথছ অসমলৈ মই তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ আগত নতুন এটা ছাবজেক্ট লৈ আহিছোঁ। আজি লোৱা ছাবজেক্টটো হ'ল আৰবী ইলেক্টিভ। আজিৰ এই আৰবী ইলেক্টিভৰ ফাৰ্ষ্ট ইউনিট টেষ্ট এক্সামিনেশ্যন 2022ৰ কোশ্চিন পেপাৰখন মই তোমালোকৰ কাৰণে লৈ আহিছোঁ। আশা কৰিম এই কোশ্চিন পেপাৰৰ জৰিয়তে যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা হোৱা নাই বা কাৰোবাৰ যদি পৰীক্ষা হৈ গৈছে, তোমালোকে এইটো মডেল কোশ্চিন হিচাপে ইউজ কৰিব পাৰা। বলাচোন আমি আৰবী কোশ্চিনখনত কি আছিল সেইখিনি আমি কৰি চাওঁ। অ'কে, চোৱা, এইখিনি হ'ল আৰবী। প্ৰথমতে আছে কি আৰবীত উত্তৰ দিয়া, এক নম্বৰ 7 × 2 = 14। অ'কে, চাই লোৱা কোশ্চিন পেপাৰখন। চাইছা, এতিয়া কোশ্চিন নম্বৰ 2 লৈ আহা। পবিত্ৰ চোৰা কি চোৰাটি, চোৰাৰ নাম দিছে, চোৰাটি তোমাৰ মাতৃভাষাত অনুবাদ কৰা। ইয়াতে কিমান আছিল? 5 মাৰ্কছ। ঠিক আছে, তাৰপিছত কোশ্চিন নম্বৰ 3 লৈ আহা। 3ত কোৱা হৈছে যে তলৰ প্ৰতিটোৰ বাক্যাংশত কি, এই তলৰ বাক্যাংশত লগত কি সঠিককৈ ৰেখাৰ অংশ মানে কি হেৰি মেচ কৰিব দিছে এইটো। অ'কে, মেচ কৰিব দিছে আলিফৰ লগত বা মেচ কৰিব দিছে। অ'কে, ঠিক আছে, ঠিক আছে, তোমালোকক আলিফৰ লগত বা মেচ কৰিব দিছে এইখিনি চোৱা। ঠিক আছে বাৰু, নেক্সট কোশ্চিন নম্বৰ 4 আৰু কোশ্চিন নম্বৰ 5 চোৱা। অ'কে, নেক্সট কোশ্চিন নম্বৰ 6 কোশ্চিন নম্বৰ 7 এইটো চোৱা, কোশ্চিন নম্বৰ 8 চোৱা। চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল, লাষ্ট কোশ্চিনটোত দিছিল কি যে তলৰ বাক্যবোৰ তিনিটা আৰবীলৈ অনুবাদ কৰা, ট্ৰেঞ্চলেট ইন টু আৰবিক দিছে। এ আই এম এ ষ্টুডেণ্ট, আই গো টু স্কুল, হোৱেয়ার ইউ লিভ, ইন হোৱাট ক্লাছ ডু ইউ ৰিড, দিছপুৰ ইজ দ্য কেপিটেল অফ আসাম। চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিয়ে আছিলে আজিৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ 2022ৰ আৰবী ইলেক্টিভৰ কোশ্চিন। এই কোশ্চিনটো মই লৈছোঁ ধুবুৰী ডিষ্ট্ৰিক্ট চাৰ্কুলাৰ পৰা। অ'কে, সৌদু শেষত যদি ভিডিঅ'টো চাই তোমালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টিত এটা লাইক দিবা, সৰুকৈ হ'লেও কমেণ্ট কৰিবা, আৰু বেছি বেছিকৈ তোমালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টি শ্বেয়াৰ কৰিবা। থেংক ইউ ফৰ ৱাচিং।